Hello everyone. Welcome to the session. য'ত আমি আজি ডিসকাস কৰিম বেসিক হেল্থ ওয়ার্কাৰ যোনটো আপোনাৰ স্কিল টেষ্ট হৈ আছে তাতে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে আৰু কেনেকুৱা ধৰণৰ কোৱেশ্চন আগে পিছে আহিছে আহক আমাৰ সেশন আৰম্ভ কৰোঁ প্ৰথমে মই ক'ব বিচাৰিছো যে বেসিক হেল্থ ওয়াৰ্কাৰৰ যোনটো স্কিল টেষ্ট আছিলে স্কিল টেষ্টটো 26ত হোৱা কথা আছিলে এতিয়া 29ত হ'ব 29/4/2023 এতিয়া সেই স্কিল টেষ্টত কেইটা পোষ্ট আছিলে 13 পোষ্ট আৰু ইয়াতে কি আপোনাৰ কোৱালিফিকেশ্যন লাগিছিলে HSLC পাস and must possess 6 months diploma in computer application মানে বেসিক্যালি ইয়াতে কম্পিউটাৰ বা বেসিক কম্পিউটাৰ কিছুমান কোৱেশ্চন সুধিব আৰু এটো আসাম হেল্থ ডিপাৰ্টমেন্টৰ হয় হেল্থ ডিপাৰ্টমেন্টৰ আন্ডাৰত আপোনাৰ বেসিক হেল্থ ওয়াৰ্কাৰ যোনটো পোষ্ট হয় হেবোৰ আছে ইয়াতে স্যালাৰি কিমান দিয়া আছিলে 14000 to 60500 আৰু গ্ৰেড পে আছিলে 5600 তো এতিয়া ইয়াতে স্কিল টেষ্টত কেনেকুৱা ধৰণৰ কোৱেশ্চন সুধিব পাৰে আহক আমি ডিসকাস কৰো আৰু হেতু ডিসকাস কৰাৰ আগত মই অলপ কৈ আছো শৰ্টলি যে বেসিক হেল্থ ওয়াৰ্কাৰ ইন একচুয়ালি হয় কি বা তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰে তো ইয়াতে প্ৰথম মই কৈছো যে বেসিক হেল্থ ওয়াৰ্কাৰ হল কমিউনিটি হেল্থ ওয়াৰ্কাৰ member of a community who is chosen by community member or organization to provide basic health or medical care so basic health or medical care provide কৰে হেবোৰ হেল্থ ওয়াৰ্কাৰ বুলি কয় বেসিক হেল্থ ওয়াৰ্কাৰ আৰু ইয়াতে কেনেকুৱা ধৰণৰ আপোনাৰ মানে কাম আহে ফিজিশিয়ান এসিস্ট্যান্টৰ কাম বেছি আহে ৰেজিষ্টাৰ্ড নাৰ্স কিছুমানো আহে ইয়াতে ভেটেৰিনাৰী টেকনিশিয়ান কিছুমান আছে ভেটেৰিনাৰী এসিস্ট্যান্ট ডেন্টিষ্ট মিডৱাইফ ৰেডিওগ্ৰাফাৰ ফাৰ্মাসিষ্ট ফিজিঅথেৰাপিষ্ট অপ্টোমেট্ৰিষ্ট অপাৰেটিভ ডিপাৰ্টমেন্টেল প্ৰেক্টিশনাৰ and others তো ইয়াতে এনেকুৱা ধৰণৰ পোষ্ট আহে যোনবিলাক এসিস্ট্যান্ট টাইপ হয় আৰু বেসিক্যালি ইহঁতৰ কাম মানে অফিস বা এনেকুৱা ধৰণৰ মানে তাতে আপোনাৰ বেছি কাম আছে আৰু ইয়াতে কেনেকুৱা ধৰণৰ এতিয়া কোৱেশ্চন আহিব বা কম্পিউটাৰ বেস যদি হয় এতিয়া কেনেকুৱা ধৰণৰ কম্পিউটাৰ কোৱেশ্চন আহিব আহক আমি অলপ ডিসকাস কৰো কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব এতিয়া প্ৰবেবল কোৱেশ্চন কিছুমান যোনবোৰ আগে পিছে সুধিছে ইয়াতে বেসিক হেল্থ ওয়াৰ্কাৰৰ প্ৰথম হল নলেজ এণ্ড কম্পিউটাৰ বেসিক নলেজ কিছুমান লাগিব যেহেতু কম্পিউটাৰ নলেজ বুলি ক'লে কিছুমান যোনবিলাক কাম থাকে যেনেকে হস্পিটালত প্ৰথম কাম কি হল বাৰ্থ ৰেকৰ্ড তাৰ পিছত ডেট ৰেকৰ্ড আজিকালি যেহেতু সব ডিজিটেল হৈ গৈছে তো এইবোৰ সব প্ৰথম কাম হল আৰু এইবোৰ কৰিবৰ কাৰণে বেসিক যোনখিনি কম্পিউটাৰ হয় কম্পিউটাৰ ডিপ্লোমা হয় যাক আমি DCA বুলি কওঁ ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশ্যন 6 মান্থছৰ কোৰ্স যোনটো তো হেতু থাকিব থাকাটো বিচাৰিছে তাৰ পিছত কৈছে বেসিক নলেজ এণ্ড বায়োলজি লাগিবই যেহেতু হেল্থ সেক্টৰ হয় আৰু ইয়াতে বায়োলজিক্যাল নলেজৰ বা বায়োলজিক্যাল টেকনিক্সৰ ওপৰতে হয় বেছিভাগ কালেকশ্যন অফ ব্লাড কেনেকে কালেক্ট কৰে পেশেন্ট এজনৰ পৰা ভ্যাকসিনেশন প্ৰসেস মানে কেনেকে বেজি দিয়ে বা এনেকুৱা ধৰণৰ বস্তুবিলাক আপোনাৰ সুধিব পাৰে আৰু নলেজ অন হেল্থ লোকেল হেল্থ ওয়াৰ্কাৰ এতিয়া সকলোৱে জানে যে লোকেল হেল্থ ওয়াৰ্কাৰ বুলি ক'লে কি আহে আশা আহে তাৰপিছত আপোনাৰ AWW আহে LD আহে তো ইয়াতে আপোনাৰ আশা আৰু আশা ওয়াৰ্কাৰ লগত সকলোৱে জাগে জানে হেল্থ ওয়াৰ্কাৰ লোকেল হেল্থ ওয়াৰ্কাৰ আমাৰ মানে লোকেল লেভেলত কোনে কাম কৰে এতিয়া ষ্টেট লেভেলত যেনেকে আমাৰ ধৰক এতিয়া ASR LMS আছে মানে আপোনাৰ যোনটো আমাৰ মেডিকেল বোৰ্ড আছে আসাম হেল্থ মেডিকেল বোৰ্ড তাৰ লগত যোনবিলাক ষ্টেট হয় তাতে আশা থাকে তাৰপিছত AWW আছে LD আছে তো এইবোৰ সব আমাৰ লোকেল হেল্থ ওয়াৰ্কাৰ কিছুমান আছে যোনবিলাকে আমাৰ বেসিক হেল্থ আৰু মেডিকেল কেয়াৰ খিনি প্ৰভাইড কৰে সকলোৱে জাগে দেখিছে যেতিয়া পলিঅ'ৰ যেতিয়া আমাৰ আৰম্ভ হয় যোনবিলাক আশা কৰ্মী আছে বা আশা বাইদেউ যোনবোৰ আছে আমি দেখো তেওঁলোকে পলিঅ' ডিস্ট্ৰিবিউট কৰে য'ত মানে সৰু বাচ্চা থাকে তো সেইবোৰ আপোনাৰ মেইনলি বেসিক হেল্থ ওয়াৰ্কাৰৰ আন্ডাৰত আহে আৰু সবতকে ইম্পৰ্টেন্ট আৰু প্লাস পইণ্ট হয় ইয়াতে যে কিবা যদি ট্ৰেইনিং প্ৰগ্ৰাম এটেন্ড কৰিছে মানে ৰিলেটেড টু দিস বেসিক হেল্থ ওয়াৰ্কাৰ বা হেল্থৰ যদি কিবা ট্ৰেইনিং এটেন্ড কৰিছে সেইটো আপোনালোকৰ কিছুমান প্লাস পইণ্ট কেৰি কৰিব তো এনেকুৱা যদি আপোনালোকৰ কিবা মানে সাৰ্টিফিকেট আছে তেনে নিশ্চয় লৈ যাব along with your জেৰক্স আৰু যদি সাৰ্টিফিকেটৰ কথা কওঁ তো স্টাৰ্টিং ফ্ৰম ইয়াৰ এডমিট কাৰ্ড যোনখন এডমিট কাৰ্ড আপোনালোকে ইয়াতে লৈ পেলাই এক্সাম দিছিলে কোৱালিফাই কৰিছে সেই এডমিট কাৰ্ডৰ পৰা আৰম্ভ কৰি পেলাই যিমান আপোনালোকৰ ডকুমেণ্টছ আছে মেট্ৰিক হাই ছেকেণ্ডাৰী ডিগ্ৰী বা এনেকুৱা যদি কিবা ট্ৰেইনিং প্ৰগ্ৰামৰ আপোনালোকৰ যদি কিবা এডমিট কাৰ্ড বা সাৰ্টিফিকেট আছে গোটেইখিনি লৈ যাব along with জেৰক্স কপিখিনি ইম্পৰ্টেণ্ট হয় এইখিনিও লৈ যাব আৰু অৰিজিনেল লৈ যাব কিছুমান সেলফ এটেস্টেড বিচাৰে কিছুমান সেলফ এটেস্টেড নিবিচাৰেও তো এনেকে দুখিনি মিলাই পেলাই লৈ যাব তাৰপিছত নলেজ এণ্ড কম্পিউটাৰ বুলি ক'লে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহে বেসিক্সত মাইক্ৰ'ছফ্ট ৱৰ্ড আছে মাইক্ৰ'ছফ্ট এক্সেল আছে তাৰপিছত পাৱাৰ পইণ্ট আছে মাইক্ৰ'ছফ্ট ৱৰ্ডৰ কথা যদি কওঁ এতিয়া আমি তাতে কি কওঁ বেসিক টেক্সট এডিটিং মানে আমাৰ যোনবিলাক টেক্সট হয় বা আমাৰ যোনবিলাক আমি যোনবিলাক লিখো আমাৰ লেটাৰ টাইপ যোনবিলাক বস্তু থাকে লেটাৰ্ছ এণ্ড অল তো সেইবোৰ আমি এডিট কৰিব পাৰোঁ এডিট মানে কেনেকুৱা ধৰণৰ ফন্ট কালাৰ চেঞ্জ কৰিব পাৰি ৰেডৰ পৰা ব্লু আনিব পাৰি সাইজ সৰু কৰিব পাৰি ডাউন কৰিব পাৰি টেবল ইনসাৰ্ট কৰিব পাৰি এইটো এটা ইম্পৰ্টেণ্ট ফিচাৰ হয় MS ৱৰ্ডৰ ইমেজ ইনসাৰ্ট কৰিব পাৰি শেপছ
হেডাৰ ফুটাৰ যেনেকৈ এইডাল এখন যদি আমাৰ পেজ থাকে এনেকৈ আপোনাৰ হেডাৰ ফুটাৰ আমি ভৰাব পাৰোঁ কপি পেষ্টৰ কথা ক'লে ইয়াতে কিছুমান শ্বৰ্টকাটৰ কথা আহে যেনেকৈ Ctrl+C হ'লে কপি কৰোঁ তাৰপিছত Ctrl+V হ'লে আমি পেষ্ট কৰোঁ তো এইবিলাক কিছুমান শ্বৰ্টকাট আছে সুধিব পাৰে তো আপোনালোকক কৰি দেখাব দিব পাৰে ফৰমেট পেইণ্টাৰ মানে আমি কেনেকৈ আমাৰ যদি কিবা পেইণ্ট কৰিছে বা কিবা যদি ইয়াতে ফটো মানে ইয়াতে পেষ্ট কৰিছে এতিয়া আমি কেনেকৈ ফৰমেটিং কৰিব পাৰোঁ আৰু ডকুমেণ্টখন ইন লাষ্ট আমি কেনেকৈ চেঞ্জ কৰিম বা কি ফৰ্মেটত চেঞ্জ কৰিম PDF ফৰ্মেটত চেঞ্জ কৰিব বিচাৰিছে নে JPG ফৰ্মেট নে HTML নে যোনটো মানে MS Wordৰ নিজৰ ফৰ্মেট আছে ডক বুলি আমি যোনটো চেক কৰোঁ সেইটো তো এইখিনি কিছুমান মাইক্ৰ'ছফ্ট ৱৰ্ডৰ বেচিক্স কিছুমান আছে যোনখিনি কৰা যায় বা কৰে বা সোধে আপোনালোকে এনেকুৱা স্কিল টেষ্ট কিছুমানত তাৰপিছত আছে এক্সেল যাক আমি স্প্ৰেডশ্বীট প্ৰগ্ৰাম বুলিও কওঁ আৰু এইটো বেষ্ট প্ৰগ্ৰাম বুলি কয় যেতিয়া আমি টেবল ইনচাৰ্টৰ কথা যেতিয়া আহে এইটো বেষ্ট এটা প্ৰগ্ৰাম বুলি কয় বিকজ তাতে বহুত ৰ'জ এণ্ড কলমছ ডাইৰেক্টলি দিয়া থাকে কলমছ এনেকৈ দিয়া থাকে তাত আমি জাষ্ট ভেলুবিলাক বহাই গ'লে হ'ল বহুত ইম্পৰ্টেণ্ট হয় তো ফাৰ্ষ্ট হ'ল ক্ৰিয়েটিং স্প্ৰেডশ্বীট আমি এখন ডাঙৰ প্ৰগ্ৰাম এখন বনাব পাৰোঁ বা স্প্ৰেডশ্বীট এখন বনাব পাৰি মাৰ্জ চেলছ এতিয়া চেল কলমবিলাক আমাৰ যোনবোৰ আছে আমি এনেকৈ মাৰ্জ কৰিব পাৰোঁ একেলগে আৰু মাৰ্জ কৰি পেলাই আমাৰ কলমটো যদি ডাঙৰ বিচাৰে ডাঙৰ কৰিব পাৰে সৰু বিচাৰে সৰু কৰিব পাৰে এডিং বৰ্ডাৰ ইয়াতেও বৰ্ডাৰ ইনচাৰ্ট কৰিব পাৰি ধৰক এখন যদি পেজ হয় বৰ্ডাৰ ইনচাৰ্ট কৰিব পাৰি ইয়াতেও তাৰপিছত বেচিক এক্সেল ফৰ্মুলা এইখিনি চবতকৈ ইম্পৰ্টেণ্ট বস্তু হয় এক্সেলৰ যদি এতিয়া মাল্টিপ্লিকেশ্যন লাগে মাল্টিপ্লিকেশ্যন আমি কৰিব পাৰোঁ যদি এনেকৈ ষ্টাৰ এটা আহে তাৰ আগত আমি ফৰ্মুলা বহাই পেলাই মাল্টিপ্লাই কৰিব পাৰোঁ এডিশ্যন আমি যেতিয়া ইয়াতে এটা ফৰ্মুলা বহাই দিওঁ এডিশ্যন হওক বা মাল্টিপ্লিকেশ্যন হওক এনেকৈ মাল্টিপ্লিকেশ্যন বা এডিশ্যন ইয়াতে আমাৰ ভেলুখিনি দেখাই দিয়ে মাল্টিপ্লিকেশ্যন হওক বা এডিশ্যন হওক এনেকৈ ছাবষ্ট্ৰেকশ্যন তো এইখিনি এটা ইম্পৰ্টেণ্ট বস্তু হয় যোনে MS এক্সেলতে কৰিব পাৰি ৱৰ্ডত এইটো কৰিব নোৱাৰি বহুত ইম্পৰ্টেণ্ট হয় যদি আমি এক্সেলৰ কথা কওঁ এতিয়া সুধিব পাৰে যে এক্সেলত আমি মানে স্প্ৰেডশ্বীট বনাব পাৰি আৰু কি কৰিব পাৰোঁ এই বেচিক আমাৰ যদি মানে আপোনাৰ চামছ আছে মাল্টিপ্লিকেশ্যন হওক বা এডিশ্যন হওক বা ছাবষ্ট্ৰেকশ্যন হওক সেই গোটেইখিনি ইয়াতে কৰিব পাৰি তাৰপিছত লাষ্ট এটা আছে এইটো হ'ল পাৱাৰ পইণ্ট এতিয়া মই য'ত শ্লাইড কৰি আপোনালোকক দেখাই আছোঁ এইটো পাৱাৰ পইণ্ট হয় এইটো এটা ডিজাইন হয় সকলোৱে দেখিছে চাগে এইটো এটা ডিজাইন য'ত এটা ৰেড লাইন আছে তো ইয়াতে আমি পাৱাৰ পইণ্ট প্ৰেজেণ্ট কৰিব পাৰোঁ উইথ ডিফাৰেণ্ট ডিজাইন ইয়াতে এটা ডিজাইন আছে বহুত বেলেগ ধৰণৰ ডিজাইন আছে ইয়াতে সৰুতে চাগে স্কুলত কম্পিউটাৰ যদি পঢ়িছে বা যোনে DCA কোৰ্চ কৰিছে নিশ্চয় দেখিছে যে আমি কেনেকৈ পাৱাৰ পইণ্টত ডিফাৰেণ্ট ডিজাইন ইউজ কৰি পেলাই আমাৰ শ্লাইডবোৰ প্ৰেজেণ্ট কৰিব পাৰোঁ ইয়াতেও টেবল ইনচাৰ্ট কৰিব পাৰি টেবলৰ লগত ইমেজ ইনচাৰ্ট কৰিব পাৰি এতিয়া টেবল এখনক বোলে আপুনি বুজাব বিচাৰিছে তাতে ইমেজ ইনচাৰ্ট কৰিব পাৰি তাৰপিছত এনিমেশ্যন ট্ৰেন্সলেশ্যন শ্লাইড শ্ব' গোটেইখিনি ইয়াতে কৰিব পাৰি শ্লাইড শ্ব' মানে এখন আপোনাৰ শ্লাইড আছে নেক্সট শ্লাইডখন কেনেকৈ আহিব তো তাৰে ডিজাইন কিছুমান আছে সেইটোক আমি শ্লাইড শ্ব' বুলি কওঁ তাৰপিছত লাষ্ট হ'ল ছেভিং মই ইয়াতে এটা বস্তু কৈ দিছোঁ যোনটো ইম্পৰ্টেণ্ট তিনিটাৰ কাৰণে Ctrl+S যদি আমি মানে ইয়াতে একেলগে দবাওঁ বা আমি একেলগে প্ৰেছ কৰোঁ দেন এইটো ডকুমেণ্ট এখন ছেভ কৰে তো শ্বৰ্টকাট কি কিছুমান সোধে শ্বৰ্টকাট কিবোৰ বেছিভাগ সোধে যেতিয়া আমি কম্পিউটাৰ বেচিক্স কথা মানে সোধোঁ বা স্কিল টেষ্টত সোধোঁ তো এই শ্বৰ্টকাট কিজবোৰ মনত ৰাখিব মই তিনিটা ক'লোঁ এতিয়ালৈকে Ctrl+C কপি Ctrl+V পেষ্ট Ctrl+S ছেভ এইখিনি বেচিক্স কিছুমান আছে সেইখিনি আপোনালোকক সুধিব পাৰে ইন ইয়ৰ আপকামিং স্কিল টেষ্ট তো মই ইয়াতে ক'ব বিচাৰিছোঁ যে যাৰ স্কিল টেষ্ট কালি বা পৰহি আছে বেচিক হেল্থ ৱৰ্কাৰ হওক বা যি বাকী আছে তেওঁলোকক আমাৰ আড্ডা 24/7 নৰ্থ ইষ্টৰ ফেমিলিৰ পৰা বেষ্ট উইচেছ পঠালোঁ ইয়াৰ মাজতে মই কৈছোঁ যে আমাৰ APSC মেইনছ MAHAPACK আৰু APSC ফাউণ্ডেশ্যন বেটছত অফাৰ চলি আছে which is for a limited time you can use the code Y771 to gain access আৰু ইয়াতে আপোনাৰ কি পাব APSC মেইনছ 12 লেংথ মক টেষ্ট চিৰিজ পাব MAHAPACKত অফাৰ চলি আছে which is in 3299 আৰু লগতে আমাৰ APSC যোনটো ফাউণ্ডেশ্যন বেটছ হয় মানে APSC 2024 যোনটো আপোনাৰ ফাউণ্ডেশ্যন বেটছ হয় তাতে আপোনাৰ অফাৰ চলি আছে at 4999 আৰু if you use this code Y771 you will be getting an extra discount. Thank you everyone for watching and best wishes for your skill test.